নমস্কার, মই বর্তমান উপস্থিত আছো পল্টন বজাৰ ৰেলৱে ষ্টেচনত। আৰু পল্টন বজাৰ ৰেলৱে ষ্টেচনত পুৱাই বিহাৰৰ পৰা অসমৰ আইন বলৰ এটা দল উপস্থিত হৈছেহি। বিহাৰত অনুষ্ঠিত যি ৰাষ্ট্ৰীয় ক্ৰীড়া আছিলে তাত মধ্যপ্ৰদেশ দলক, মধ্যপ্ৰদেশৰ ৰাজ্যক পৰাস্ত কৰি অসম দলে শ্ৰেষ্ঠত্ব অৰ্জন কৰিছে। মোৰ লগত আছে ভিডিঅ' জাৰ্ণেলিষ্ট ভাৰ্গৱ। ভাৰ্গৱে দেখাব ৰেল ষ্টেচনৰ সমগ্ৰ পৰিৱেশ। মোৰ লগত এই মুহূৰ্তত উপস্থিত আছে অসম দলটোৰ কেপ্টেইন প্ৰজ্ঞান শৰ্মা। গতিকে বিহাৰত অনুষ্ঠিত হৈছিলে আইন বলৰ ৰাষ্ট্ৰীয় ক্ৰীড়া, গতিকে কেনেকুৱা অনুভৱ, কেনেকুৱা প্ৰত্যাহ্বানৰ মাজেৰে চেম্পিয়নৰ খিতাপ অৰ্জন কৰি আনিলে অসম দলটোৱে? অনুভৱটোতো খুব ভাল। আমাৰ যি ধেমাজিত প্ৰেক্টিছ হৈছিলে আমাৰ, তাতে বৰষুণৰ বাবে আমি প্ৰেক্টিছ ভালকৈ কৰিব পৰা নাছিলোঁ। হ'লেও আমি যিখিনি কষ্ট কৰিছিলোঁ সেইখিনিৰ ফলাফল আমি গৈ বিহাৰত পাইছোঁ। মানে ইমান দূৰৰ পৰা খেলিবলৈ গৈছোঁ, খেলিব গৈ পেলাই হাৰি আহিলেতো বেয়া লাগে, মানে জিকি আহিছোঁ, খুব ভাল অনুভৱ। যিহেতু অসমত খেলবিধ নতুন, গতিকে ইয়াৰ স্কোপ কিমান আছে, কি ভাবা তুমি? ইয়াৰ বৰ্তমান স্কোপটো এতিয়া বহুতখিনি স্কোপ ময়ো দেখিছোঁ, কাৰণ ছাৰহঁতে যেতিয়া ফাৰ্ষ্ট নেশ্যনেল খেলিব গৈছিলে তেতিয়া আমি হয়তো গেমটো গমেই পোৱা নাছিলোঁ। মোৰ কলেজত ছাৰৰ যোনজন ভাইটি আছিলে তেওঁ খেলিছিলে, তেওঁৰ পৰা মই গেমটো গম পাইছিলোঁ, তেওঁৰ ফালৰ পৰা মই গেমটোৰ লগত জড়িত হৈছিলোঁ। এতিয়া যদি চোৱা যায় আইন বল বুলি ক'লে মেক্সিমাম মানুহে গম পায় যে আইন বল, মানে আমি যিহেতু আহিছিলোঁ বহুত মানুহে আমাক ষ্টেচনতো সুধিছিলে ভাইটি কি খেলি আহিছিলা বা কি খেলিব গৈছিলা, আমি যেতিয়া আইন বল বুলি কওঁ আইন বল খেলি আহিছিলা, এনেকৈ বহুতখিনিয়ে গম পায়। হ'লেও কেইজনমানে গম নাপায়, হ'লেও মানে এতিয়া বৰ্তমান স্কোপটো ইয়াৰ বেছি। আৰু মই ভাবোঁ কিমান মিনিটৰ খেল হয় আইন বলৰ? আইন বলটো আপোনাৰ ধৰক 20 মিনিটত গোটেই গেমটো শেষ হৈ যায়। কিমান মাজত কিমান গেপ থাকে বা কিমান জিৰণি টাইম কিমান থাকে? জিৰণি এনেই 2 মিনিটৰ পৰা 5 মিনিট দিয়া হয়। যিহেতু এগৰাকী কেপ্টেইনৰ এটা প্ৰেছাৰ থাকে, গতিকে কেনেকুৱা ধৰণৰ প্ৰেছাৰৰ মাজেৰে তুমি গোটেই অসম দলটোক জিকাই আনিছা ইয়াতে? প্ৰেছাৰটো অলপ থাকে যিহেতু মানে লাষ্টবাৰ আমি জয় হৈছিলোঁ, লাষ্টবাৰো মই কেপ্টেইন আছিলোঁ আৰু নিজৰ ট্ৰফিটো ডিফেণ্ড কৰা, সেইটো এক্সট্ৰাকৈ প্ৰেছাৰ আছিলে। চ' তাত ইমান দূৰৰ পৰা যিহেতু গৈছোঁ আৰু গোটেই দলটোক চম্ভালি পেলাই খেলা, সেইখিনি হ'লেও আমি জয় কৰি আহিছোঁ। কেতিয়াৰ পৰা জড়িত আইন বলৰ সৈতে? মই আপোনাৰ 2020 নিশ্চয় ক'ব লাগিব। এগৰাকী হ'ল অসম দলটোৰ কেপ্টেইন প্ৰজ্ঞান শৰ্মা। ভিডিঅ' জাৰ্ণেলিষ্ট ভাৰ্গৱে দেখাব সমগ্ৰ পৰিৱেশ। বৃহস্পতিবাৰে পুৱাই আহি পেলাই উপস্থিত হৈছেহি। ইতিমধ্যে দেখা পোৱা গৈছে যে ভিডিঅ' জাৰ্ণেলিষ্ট ভাৰ্গৱে দেখা হৈছে সমগ্ৰ পৰিৱেশ। ইয়াতে ক'ব লাগিব যে 8গৰাকী খেলুৱৈ এই আইন বল খেলে আৰু ল'ৰা ছোৱালী উভয়ে এই আইন বলত তেখেতসকলে প্ৰতিনিধিত্ব কৰে। এইটোৱে আচলতে ক'ব লাগিব যে এইটোৱেই এই খেলৰ বিউটি। নিশ্চয় ক'ব লাগিব যে অসমত এইবিধ খেল নতুন হয় আৰু ইয়াৰ জনপ্ৰিয়তাৰ নিশ্চয়কৈ প্ৰয়োজন আছে। যিহেতু ইয়াৰ কেইবাগৰাকীও সন্থাৰ বিষয়ববীয়া মোৰ লগত উপস্থিত আছে, তেখেতসকলৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম, জানিবলৈ চেষ্টা কৰিম। মোৰ লগত উপস্থিত আছে আইন বল সন্থা অসমৰ সম্পাদক দীপাংকৰ কলিতা। আপোনাক স্বাগতম জনাইছোঁ। যিহেতু আপোনালোকে ৰাষ্ট্ৰীয় ক্ৰীড়াত পদক অৰ্জন কৰি পেলাই অসমলৈ ঘূৰি আহিছে, কেনেকুৱা আছিলে গোটেই প্ৰক্ৰিয়াটো? হয়, আমাৰ প্ৰক্ৰিয়াটো যথেষ্ট কষ্টকৰ আছিলে। আমি যিহেতু দুৰ্গা পূজাৰ পিছে পিছে আমাৰ বৰষুণো দিছিলে অসমত, আৰু ধেমাজি ডিষ্ট্ৰিক্টত আমাৰ এই টীমটোৰ, অসম দলৰ টীমটোৰ আমাৰ ট্ৰেইনিং লোৱা হৈছিলে 6 তাৰিখৰ পৰা 12 তাৰিখলৈকে। তাতে নেৰা নেপেৰাকৈ বৰষুণ দি আছিলে, সেইকাৰণে আমি ট্ৰেইনিং কৰাত বহুতখিনি অসুবিধাও পাইছোঁ। তাৰ মাজত বহু কষ্ট কৰি আমি 14 তাৰিখে আমি গুৱাহাটীৰ পৰা ৰাওনা হৈছোঁ বিহাৰলৈকে। তাৰপিছত তাতে 18খন ৰাজ্যৰ ভিতৰত এই চেম্পিয়নশ্বিপখন হৈছে, 4 নম্বৰ চেম্পিয়নশ্বিপখন। আৰু অসম আৰু মধ্যপ্ৰদেশৰ টীমটোৱে চূড়ান্ত খেলখন খেলিছে। হয়, যিহেতু অসমত এইবিধ খেল নতুন, কেতিয়া আহিছিলে অসমলৈ আইন বল, কেতিয়া আহিছিলে? হয়, প্ৰথমতে ভাৰতলৈ আহিছিলে 2013 চনত আহিছিলে। তাতে এটা ইউটি ফাউণ্ডেশ্যন নামেৰে এটা স্পৰ্টছ ইণ্ট্ৰডিউচ কৰা এটা অৰ্গেনাইজ ফাউণ্ডেশ্যন এটাই ইণ্ট্ৰডিউচ কৰাইছিলে ইণ্ডিয়াত, অল অভাৰ ইণ্ডিয়াত। আৰু 2018 চনত অৰুণাচল প্ৰদেশত আমাৰ ইউটি ফাউণ্ডেশ্যনে এটা ট্ৰেইনিং কেম্প দিয়া হৈছিলে অল নৰ্থ ইষ্টতে। তাতে আমাৰ 2018 চনৰ পৰা আমাৰ অসমত এই কেম্পটো আছে। হয়, হয়, অসমত 18 চনৰ পৰা আহিছে। 18 চনত আমাৰ অসম দলটো গঠিত হৈছে আৰু আমি ফাৰ্ষ্ট নেশ্যনেল আইন বল চেম্পিয়নশ্বিপ হাৰিদুৰত খেলিব গৈছিলোঁ। আৰু তাতে খেলাৰ পিছত মই ইণ্ডিয়া টীমৰ হৈ চিলেকশ্যন পাইছিলোঁ।
তারপর আমি মরক্কোত ফার্স্ট ইন্টারন্যাশনাল চ্যাম্পিয়নশিপ খেলব গৈছিলো, আর তাতে আমি জর্ডানের হয়ে ফাইনাল খেলেছিল। হয় আপনি কোন সন্থার দ্বারা আপনার মানে স্বীকৃতিপ্রাপ্ত সন্থা আছে আপনার? হয় এতালেকে আইন বল খেলবীর আইন বল ফেডারেশন অফ ইন্ডিয়া, আইন বল এসোসিয়েশন অফ আসাম, এতালেকে কোনো সন্থারপরা কোনো সংস্থারপরা স্বীকৃতিপ্রাপ্ত নহয়। হয় ইউনেস্কোর কথা আপনি উল্লেখ করেছিলেন? হয় ইউনেস্কোর যুক্ত মানে স্পোর্টস ইউনিট আছে, আমার হেরিটো দিছে। আটাইতকৈ জনপ্রিয় আইন বল হৈছে মরক্কোত সৃষ্টি হৈছে, মোহাম্মদ ডক্টর মোহাম্মদ হামানে সৃষ্টি কৰিছে মরক্কোত। মরক্কো, জর্ডান, পর্তুগাল, কেমেরন, সেনেগেল এইব দেশ বেশি জনপ্রিয়, আর এতিয়া সেইব দেশের তুলনায় চাব গেলে ভারতত বেশি মানে জনপ্রিয়তা বাড়িছে। হয় নিশ্চয়কৈ কব লাগিব যে আপনার আসলে আকৌ মই পুনৰ আহিম, কেইবাগৰাকী খেলুৱৈ আছে মোৰ লগত, তেখেতসকলৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম, এগৰাকী মই খেলুৱৈ ওচৰলৈ আহিবলৈ চেষ্টা কৰিম। তোমাৰ নামটো কি আৰু তুমি ক'ৰ পৰা আহিছা? হয় নমস্কাৰ, মোৰ নাম বিজয় ডেকা, মই দৰঙৰ পৰা আহিছোঁ। তুমি খেলিলা তাতে বিহাৰত? হয়। কি হিচাপে আছিলা তুমি, মূল দলত আছিলা নে সাবস্টিটিউট হিচাপে আছিলা? মেইন দলটোতে আছিলোঁ, তাতে মই কেনেকুৱা ভালে লাগিছে, যেতিয়া বিপরীত টিমৰ লগত খেলা যায় তেতিয়া মানে যিটো অভিজ্ঞতা হয় সেইটো আৰু বেলেগ ধৰণৰ হয়, আৰু যদি চাই থকা যায় সেইটো অভিজ্ঞতাৰ লগত কেতিয়াও নিমিলে, যিহেতু চাই থাকিলে ভবা যায় বহুত সহজ সহজ লাগে, কিন্তু মেইন গেমখনত সোমালে গম পোৱা যায়। যিহেতু এখন নতুন গেম হয় তাত পৰা বহুত শিকিব মিলিছে। আইন বল কেতিয়াবা তুমি শিকি আৰম্ভ কৰিছা খেলিবলৈ? মই 2019 পৰা শিকিছিলোঁ। তাতে ক'ত প্ৰেক্টিছ কৰা? মই দৰং জিলাৰ দাহি ক্ৰীড়া সন্থাৰ ফিল্ডত প্ৰেক্টিচ কৰিছিলোঁ প্ৰথম। প্ৰথম দীপাংকৰ ছাৰক লগ পাইছিলোঁ, তেখেতৰ পৰা মটিভেট হৈছিলোঁ। এতিয়া কাশ্মীৰত ইণ্টাৰনেশ্যনেল ছিলেকশ্যন হৈছিলে, তাতো ছিলেকশ্যন হৈ খেলি আহিছিলোঁ। বৰ্তমান দ্বিতীয়বাৰৰ বাবে অসমৰ হৈ প্ৰতিনিধিত্ব কৰিলোঁ, ভালে লাগিল। নিশ্চয় তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু কেইবাগৰাকীমান ছোৱালী খেলুৱৈ আছে তোমালোকৰ ওচৰলৈ আহিব চেষ্টা কৰিম, তোমাৰ নামটো কি আৰু তুমি ক'ৰ হয়? নমস্কাৰ, মোৰ নাম ৰাণী বসুমতাৰী, মই ধেমাজিৰ। কেনেকুৱা লাগিলে যিহেতু ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত আইন বলত তোমালোকে অসমক প্ৰতিনিধিত্ব কৰিলা, কেনেকুৱা ধৰণৰ অভিজ্ঞতা আছে? খেলি পিনি ভালে লাগিছে। আৰু কাক তুমি ধন্যবাদ জ্ঞাপন কৰিবা যিহেতু তুমি ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিনিধিত্ব কৰি পেলাই অসমলৈ গৌৰৱ কঢ়িয়াই আনিছা, চেম্পিয়ন হৈছে গোটেই দলটো? মই দীপাংকৰ ছাৰক ধন্যবাদ দিব বিচাৰোঁ। কি কেতিয়াবা খেলিব আৰম্ভ কৰিছা লাইন আইন বল? আইন বল 1 ইয়াৰ চল শিকি আছিলোঁ। নিশ্চয় ক'ব লাগিব যে কেইবাগৰাকীও খেলুৱৈ ইতিমধ্যে অসমত আহি উপস্থিত হৈছে, আৰু এগৰাকী ইয়াতে টীম মেনেজমেণ্টৰ মানুহ আছে, তেখেত হ'ল মাইণ্ড ট্ৰেইনাৰ হয়। নমস্কাৰ জনাইছোঁ, আপুনি যিহেতু দলটোৰ লগত গৈছিলে বিহাৰলৈ, গতিকে আপোনাৰ ভূমিকা কেনেকুৱা ধৰণৰ অসম দলটোত? মই মানে বিশেষকৈ পৰামৰ্শদাতা হিচাপে মই কাম কৰি আছোঁ। চ' মই লক্ষ্য কৰিছোঁ যে খেলুৱৈসকল খেলপথাৰত মানে কেনেকৈ সুস্থ হৈ থাকিব পাৰে, খেলপথাৰখনত খেলিব যেতিয়া যায় এজন খেলুৱৈয়ে তো বিভিন্ন ধৰণৰ মানে আপোনাৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে। চ' সেইখিনি ক্ষেত্ৰত বা বিভিন্ন ধৰণৰ অসুবিধাজনক পৰিস্থিতিত মানে তেওঁলোকে কি ধৰণে মানসিকভাৱে সুস্থ হৈ থাকি পেলাই খেলখন আগবঢ়াই লৈ যাব পাৰে মানে সেইখিনিতে মই অকণ বেছি গুৰুত্ব দিছিলোঁ। আৰু যিহেতু ল'ৰা ছোৱালীখিনি অকণ ভিতৰুৱা জেগাৰ পৰা আহিছে, কিছুমানে হয়তো বাহিৰত অহা নাছিলে তেনেকৈ, চ' মই তেওঁলোকৰ যিটো সামগ্ৰিক যিটো পৰিস্থিতি সেইটো মই চালোঁ যে তেওঁলোকে যিহেতু বাহিৰলৈকে যাব, নতুনকৈ প্ৰথমবাৰৰ বাবে ওলাই যাব, চ' তেওঁলোকে কি ধৰণে প্ৰস্তুতি লৈ যাব এই কথাখিনিৰ ওপৰত মই অকণমান ফ'কাছ কৰিছিলোঁ। আৰু সেইধৰণে তেওঁলোকক মই অকণমান মানসিকভাৱে আৰু শাৰীৰিকভাৱে যাতে সুস্থ হৈ যাব পাৰে আৰু সেইধৰণে যাতে তেওঁলোকে ভাল ফলাফল প্ৰদৰ্শন কৰিব পাৰে সেইটোৰ ওপৰত মই অকণমান গুৰুত্ব দিছিলোঁ। আপুনি আইনবোৰৰ লগত কেতিয়াৰপৰা জড়িত হৈ আছে? মই 2018 পৰাই আছোঁ। হয়, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই মুহূৰ্তত মই গোটেই টীমটোৰ কোচ আছে মোৰ লগত বিকি সোণাৰ, আপোনাক স্বাগতম জনাইছোঁ যিহেতু আপুনি গোটেই টীমটোক প্ৰশিক্ষণ প্ৰদান কৰিছিলে, গতিকে কেনেকুৱা ধৰণৰ প্ৰশিক্ষণ প্ৰদান কৰিছিলে বা কেতিয়া কৰিছিলে সমগ্ৰ বিষয়টো আপোনাৰ জানিব বিচাৰিছোঁ? প্ৰশিক্ষণ পৰ্যন্ত আমাৰ আপুনি 16 অক্টোবৰৰ পৰা আছিলে, চৰি 16 অক্টোবৰ আমি খেলিব গৈছিলোঁ। আমাৰ 6 তাৰিখৰ পৰা পূজাৰ পিছত 6 তাৰিখৰ পৰা প্ৰশিক্ষণ হৈছিলে ধেমাজি, ধেমাজিত ট্ৰেইনিংটো হৈছিলে আৰু ধেমাজি ট্ৰেইনিং হৈ কিনে তাৰপিছত আমি লগ মানে গুৱাহাটী আহি কিনে 14 তাৰিখে গুৱাহাটীৰ পৰা ওলাই তাতে গ'লোঁ।
নিশ্চয়কৈ নতুন গেম হয়, গতিকে অসমত নতুন 2018 চনত আহিছে অসমত, গতিকে এটা নতুন গেমক আপোনালোকে প্ৰমোট কৰি আছে অসমত জনপ্ৰিয়কৰণ কৰিবৰ কাৰণে, নিশ্চয় অসুবিধাৰ সৃষ্টি হৈছে, কেনেকুৱা ধৰণৰ অসুবিধাৰ মাজে আপোনালোকে আগবাঢ়িছে? অসুবিধা সৃষ্টি হৈছিলে ইমান, এতিয়াতো ইমান নাই আৰু, অলপ ফাইনেন্সিয়েল অসুবিধা হৈছিলে এইটো আৰু। নিশ্চয়কৈ ক'ব লাগিব যে তেখেতসকলে ফাইনেন্সিয়েলি অসুবিধা হৈছে, তথাপিতো সেই প্ৰত্যাহ্বান নেওচি তেখেতসকলে বিহাৰত যি ৰাষ্ট্ৰীয় ক্ৰীড়া অনুষ্ঠিত হৈছিলে আইন বলৰ, তেখেতসকলে অসমলৈ সেই চেম্পিয়নৰ খিতাপ অৰ্জনেৰে পুনৰ ঘূৰি আহিছে, ৰেল ষ্টেচনত উপস্থিত হৈছে গুৱাহাটীৰ। আৰু এগৰাকী ইয়াৰে সদস্য আছে, আপোনাৰ নামটো কি, আপুনি কি হিচাপে আছে? নাম শ্ৰী দীপাংকৰ বৰুৱা, মই কোচ আৰু মেনেজাৰ হিচাপত আছোঁ। কেনেকুৱা লাগিলে বিহাৰত যিহেতু গৈছিলে আপোনালোকে, কেনেকুৱা অভিজ্ঞতা? ভালে লাগিছে বাৰু, বহুতখিনি অভিজ্ঞতা হৈছে খেলাৰ প্ৰতি, যি আইন বলৰ আমাৰ প্লেয়াৰৰ পৰা গোটাইখিনি প্ৰশিক্ষণৰ জৰিয়তে সিমানখিনি ভালে হৈছে বাৰু। নিশ্চয়কৈ আৰু খেল চলাই চেষ্টা কৰিম। তোমাৰ নামটো কি আৰু তুমি ক'ৰ পৰা আহিছা? নমস্কাৰ, মোৰ নাম সোনা মুছাহাৰী, মই ধেমাজিৰ পৰা আহিছোঁ। কেনেকুৱা লাগিলে যিটো ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত তোমালোকে খেলি আহিছা বিহাৰত? ভালেই লাগিছে। ভাল লাগিছে, ক'ত প্ৰেক্টিছ কৰা? ধেমাজিত চিমিচাপৰি। আইন বলৰ লগত কেতিয়াবা জড়িত, কোন চনৰ পৰা? কোন চনৰ পৰা খেলি আছা তোমালোক? প্ৰথম। নিশ্চয়কৈ ক'ব লাগিব যে ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱে দেখাব, এয়াই হ'ল খেলুৱৈসকল, ইয়াৰ পৰা গৈছিলে, অসমৰ পৰা গৈছিলে 16 জনীয়া এটা দল, আৰু 13 গৰাকী খেলুৱৈ আছিলে আৰু বাকীসকল অফিচিয়েল ষ্টাফ আছিলে। তাৰে 8 গৰাকী খেলুৱৈ মূল দলত খেলিছিলে আৰু ইতিমধ্যে ল'ৰা ছোৱালী উভয়ে তেখেতসকলে খেলি পেলাই অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে। মই পুনৰবাৰ সম্পাদকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম সন্থাৰ। নিশ্চয় ক'ব লাগিব যে ল'ৰা ছোৱালী উভয়ে খেলে খেলবিধ, গতিকে কি ক'ব এই সন্দৰ্ভত, তেনেকুৱা খেল খুব কম দেখা যায়। হয় হয়, ডক্টৰ মহম্মদ হামানে এই খেলটো ল'ৰা ছোৱালী খেলিবৰ বাবে ডিজাইন কৰিছে, আৰু এই খেলটোৰ মেইন বিউটিটোৱে হৈছে ল'ৰা ছোৱালীয়ে প্ৰদৰ্শন কৰাটো। আগতে ইয়াৰ আগত যিবোৰ চেম্পিয়নশ্বিপ হৈ গৈছে, ল'ৰাৰ বেলেগ দল আছিলে, ছোৱালীৰ বেলেগ দল আছিলে, মানে বেলেগ বেলেগকৈ ভাগবোৰ আছিলে। এতিয়া ল'ৰা আৰু ছোৱালীৰ যিটো অৰিজিনেল, যিটো আইন বলৰ যিটো অৰিজিনেল গেম, অৰিজিনেলটো এতিয়াহে মানে বেছি ভালকৈ দেখিব পোৱা গৈছে যে ল'ৰা ছোৱালীয়ে সমানে খেলিব পৰা হৈছে, সেইটোৱে। আৰু মেইন উদ্দেশ্য হৈছে কি, ল'ৰা ছোৱালী একে সমানে বুলি ক'ব পাৰি, আৰু একে সমানে খেলিব লাগে, একে সমানে আগবাঢ়ি যাব লাগে, সেইটোৰ এটা মানে ভৱিষ্যত চিন্তা লৈ এনেকুৱাকৈ ডিজাইন কৰিছে। হয়, যিহেতু অসম অলিম্পিক সন্থাৰ স্বীকৃতিপ্ৰাপ্ত হ'ব লাগে বিভিন্ন সংস্থা বা তোমাৰ, আপোনালোকে কৈছে যে স্বীকৃতিপ্ৰাপ্ত হোৱা নাই, গতিকে তেনেকুৱা ধৰণৰ কিবা প্ৰচেছ অব্যাহত আছে নেকি আপোনালোকৰ? হয়, তেনেকুৱা আমি ডাইৰেক্টৰ অফ স্পৰ্টছতো আমি যিহেতু আমাৰ অসম আইন বল সংস্থাটো আমাক ডাইৰেক্টৰ অফ স্পৰ্টছে NOC দিছে যে এই সন্থাটো অসমত আমি কৰিব পৰাকৈ NOC দিছে। আমাৰ এইটো ছ'চাইটি এক্টত আমাৰ ৰেজিষ্টাৰ্ড হয়, 1860 ৰেজিষ্টাৰ্ড হৈ আছে, গতিকে আমি পাৰালৈকে যিমানখিনি ডিষ্ট্ৰিক্ট আছে অসমত, এতিয়ালৈকে 6খনমান ডিষ্ট্ৰিক্টত আমাৰ খেলবিধ আছে, আৰু পাৰালৈকে আমি ডিষ্ট্ৰিক্টবোৰ বঢ়াব চেষ্টা কৰি আছোঁ, ডেমনষ্ট্ৰেশ্যনৰ বাবে আমি কাম কৰি আছোঁ ডেমনষ্ট্ৰেশ্যন দিবলৈ, আৰু আমি প্ৰপ'জেলবোৰ প্ৰচেছ মতে প্ৰপ'জেলবোৰ আমি ৰাখিম আমাৰ ডাইৰেক্টৰ অফ স্পৰ্টছ হওক, আমাৰ অলিম্পিক এছ'চিয়েশ্যন হওক, সেইদৰে আমি ক্ৰাইটেৰিয়া ফুলফিল কৰিব চেষ্টা কৰিম। আইন বল কেনেকৈ খেলে, হয়তো নতুন নতুন যিসকল খেলুৱৈ আছে তেখেতসকলে হয়তো গম নাপায় কেনেকৈ খেলে, ইয়াৰ নিয়মসমূহ কেনেকুৱা, যদি চবকো ক'ব পাৰি নেকি? হয়, আইন বল হৈছে সাধাৰণতে ভলীবল, ফুটবল, হেণ্ডবল, এথলেট আৰু বাস্কেটবল, এই পাঁচবিধ খেলৰ পৰা নিজৰ এই পাঁচবিধ খেলৰ পৰা এটা এটা স্কিল অনা হৈছে, আৰু এই খেলখনৰ যিটো মানে আমাক খেলপথাৰখন লাগে, এই খেলপথাৰখনৰ হৈছে 40x20 মিটাৰ, আৰু ইয়াতে 4টা কালাৰ ব্যৱহাৰ কৰা হয়, 4টা বাস্কেট ব্যৱহাৰ কৰা হয়, 8টা বল ব্যৱহাৰ কৰা হয়, আৰু এই খেলখনত পইণ্টছবোৰ হৈছে হেড কৰিলে 3 পইণ্ট, ফুট কৰিলে 2 পইণ্ট, আৰু হেণ্ড পাছ কৰিলে 1 পইণ্ট, আৰু বাস্কেট কৰিলে 3 পইণ্ট। হয়, অসমত এই আইন বলৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে আপোনালোকে কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব আগন্তুক দিনত, কি আশা কৰিব বা কিবা আহ্বান থাকিব নেকি চৰকাৰলৈ? তেনেকুৱাকৈ কোনো আমি চেষ্টা কৰিম, আমাক সহায় কৰাৰ কাৰণে আমি প্ৰপ'জেলবোৰ আমি ৰাখিব চেষ্টা কৰিম, আৰু আমি আমাৰ উদ্দেশ্য, যিহেতু মই নিজে এজন আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ আৰু বহুত কষ্ট কৰি এই খেলবিধ নিজে খেলি আহি অসমত সংস্থাপন কৰিছোঁ, আৰু ফাইনেন্সিয়েলটো বহুত অসুবিধা আহে, মানুহৰ পৰা সহায় লৈ লৈ এই খেলবিধ আগবঢ়াই আছোঁ, আৰু আগলৈকে এনেকৈ সহায় লৈ লৈ আগবঢ়াই থাকিব লাগিব, আৰু আমি
চৰকাৰৰ আগত আমি এইখিনি কথা আমি ৰাখিব চেষ্টা কৰিম। অসম দলত যে 13 খেলুৱৈ গৈছিলে, কোন কোন জিলাৰ খেলুৱৈসকল আছিল ইয়াতে? এতিয়া ইয়াৰ পৰা 5 জিলাৰ পৰা আছে, কামৰূপ ৰুৰেল আছে, কামৰূপ মেট্ৰ' আছে, দৰং আছে, ধেমাজি আৰু চিৰাং ডিষ্ট্ৰিক্টৰ পৰা আছে। হয়, আপোনালোকৰ এই গ্ৰাউণ্ডৰ অভাৱ হয় নেকি, যিহেতু প্ৰেক্টিছৰ কাৰণে প্ৰশিক্ষণৰ কাৰণে গ্ৰাউণ্ডৰ দৰকাৰ হয়? হয় হয়, গ্ৰাউণ্ডৰ আমাৰ নিজৰ ভগীয়াকৈ গ্ৰাউণ্ড নাই। আৰু এই খেলবিধ ক'ব গ'লে মই নিজেও প্লেয়াৰ আছিলোঁ আৰু নিজৰ গ্ৰাউণ্ড প্ৰয়োজন হয়, বেছি ট্ৰেইনিঙৰ প্ৰয়োজন হয়। ইয়াতে বেছিকৈ কেলকুলেট পইণ্টছ কেলকুলেট খেলবিধ মানে প্ৰতিটো মুহূৰ্ততে পইণ্ট কেলকুলেট হৈ থাকে আৰু সেইকাৰণে আমাৰ নিজৰ ভগীয়াকৈ গ্ৰাউণ্ড নাই। আমি সেইটোও চেষ্টা কৰিম যাতে যেতিয়া অসমত জনপ্ৰিয়তাটো বেছি বাঢ়ি যাব, ডিষ্ট্ৰিক্টবোৰ আমি ফুলফিল কৰিব পাৰিম, তেতিয়া আমি চৰকাৰৰ ওচৰত সেইটো প্ৰপ'জেল আমি ৰাখিব চেষ্টা কৰিম। যেনেকৈ সাধাৰণ ক্ৰীড়াৰ সৰ্বোচ্চ গেম অলিম্পিক বুলি ধৰা হয়, গতিকে আইন বলৰ এতিয়ালৈকে সৰ্বোচ্চ গেম বুলি কোনটোক ধৰা হয় বিশ্বৰ ভিতৰত? কি ক'লে? মানে যেনেকৈ অলিম্পিকটো আমাৰ সাধাৰণ গেমৰ সৰ্বোচ্চ গেম বুলি ধৰা হয়, অলিম্পিক লাষ্ট লক্ষ্য অলিম্পিক থাকে, গতিকে আইন বলৰ সৰ্বোচ্চ এতিয়া কিহত অন্তৰ্ভুক্ত হৈ আছে বিশ্ব পৰ্যায়ত? বা বিশ্ব পৰ্যায়ত এতিয়া আইন বলৰ ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপখনে হৈ আছে। ইয়াৰ আগত আমাৰ জম্মু কাশ্মীৰত আমাৰ 3 দেশৰ মাজত এখন ইণ্টাৰনেশ্যনেল ইভেণ্ট এটা হৈছিলে, তাতে এই ব্ৰিগেডিয়াৰ ওছমান ব্ৰিং মহম্মদ ওছমান আলী ট্ৰফীৰ তাতে নাম দিয়া হৈছিলে, তাতে জৰ্ডান আৰু মৰক্কো আৰু ভাৰতে খেলিছিলে। হয়, নিশ্চয়কৈ এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱে আকৌ পুনৰ দেখাব। এইসকলে হ'ল খেলুৱৈ, যিসকল খেলুৱৈ ইতিমধ্যে বিহাৰত আয়োজিত ৰাষ্ট্ৰীয় ক্ৰীড়াত তেখেতসকলে পদক অৰ্জনেৰে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে। তেখেতে মধ্যপ্ৰদেশক পৰাস্ত কৰি পেলাই চেম্পিয়নৰ খিতাপ অৰ্জন কৰিছে। আমিও আশা কৰিম তেখেতসকলে যি আইন বলক অসমত জনপ্ৰিয়তা কৰিবৰ কাৰণে তেখেতে যি প্ৰচেষ্টা হাতত লৈছে, সেই প্ৰচেষ্টা সফল হওক, অসমত প্ৰচাৰ আৰু প্ৰসাৰ লাভ কৰক আইন বলে, আগন্তুক সময়ত অসমৰ পৰা ওলাই আহক উদিত প্ৰতিভা। এই আশাৰে মই চিন্ময় বৰাই এই বিশেষ অনুষ্ঠানৰ বাবে বিদায় লৈছোঁ। চাই থাকিব অলিম্পিয়া স্পৰ্টছ। ধন্যবাদ।